আজি আমি মাৰ্চ মাহৰ 26 তাৰিখৰ পৰা 31 তাৰিখলৈ যিবোৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিম। ইয়াত আলোচনা কৰা প্ৰতিটো প্ৰশ্নই আগন্তুক সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী। গতিকে প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব বুলি আশা কৰিলো। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে ৱৰ্ল্ড এয়াৰ কোৱালিটি ৰিপৰ্ট 2021 অনুসৰি বিশ্বৰ আটাইতকৈ প্ৰদূষিত দেশ কোনখন? প্ৰশ্নটোৰ উত্তৰ হৈছে বাংলাদেশ। ৱৰ্ল্ড এয়াৰ কোৱালিটি ৰিপৰ্ট এই ৰিপৰ্ট ছুইজাৰলেণ্ডৰ এটা সংস্থাই প্ৰকাশ কৰে। এই ৰিপৰ্ট বিশ্বৰ আটাইকেইখন দেশৰ বাবে প্ৰকাশ কৰা হয়। এইবাৰ এই ৰিপৰ্ট 117খন দেশৰ 6475খন চহৰৰ বাবে প্ৰকাশ কৰা হৈছে। ৱৰ্ল্ড এয়াৰ কোৱালিটি ৰিপৰ্টৰ জৰিয়তে দেশসমূহৰ বায়ু কিমান পৰিষ্কাৰ বা কিমান প্ৰদূষিত সেইবোৰ জনা যায়। 2021 বৰ্ষৰ এই ৰিপৰ্ট অনুসৰি বিশ্বৰ আটাইতকৈ প্ৰদূষিত দেশখন হৈছে বাংলাদেশ আৰু আটাইতকৈ পৰিষ্কাৰ দেশখন হৈছে ছুইজাৰলেণ্ড। আনহাতে আমাৰ দেশ ভাৰতবৰ্ষ হৈছে বিশ্বৰ 5ম স্থানত থকা প্ৰদূষিত দেশ। আমি ইয়াত কেৱল বায়ু প্ৰদূষণৰ কথাহে কৈছো। বাংলাদেশৰ ৰাজধানী হৈছে ঢাকা। বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে শেখ হাছিনা আৰু বাংলাদেশত প্ৰচলিত মুদ্ৰা হৈছে টাকা। 2 নং প্ৰশ্ন ৱৰ্ল্ড এয়াৰ কোৱালিটি ৰিপৰ্ট 2021 অনুসৰি বিশ্বৰ আটাইতকৈ প্ৰদূষিত ৰাজধানী কোনখন? উত্তৰ হৈছে নতুন দিল্লী। বিশ্বৰ আটাইতকৈ প্ৰদূষিত দেশখন হৈছে বাংলাদেশ আৰু আটাইতকৈ প্ৰদূষিত ৰাজধানীখন হৈছে নতুন দিল্লী। 3 নং প্ৰশ্ন পদ্মভূষণ বঁটা লাভ কৰা প্ৰথমগৰাকী পেৰা এথলীটৰ নাম কি? উত্তৰ হৈছে দেবেন্দ্ৰ ঝাঝৰিয়া। দেবেন্দ্ৰ ঝাঝৰিয়া হৈছে প্ৰথমগৰাকী পেৰা এথলীট যিয়ে পদ্মভূষণ সন্মান লাভ কৰিছে। তেওঁ এগৰাকী জেভলিন থ্ৰ' খেলুৱৈ। 4 নং প্ৰশ্ন প্ৰিটস্কাৰ আৰ্কিটেক্সাৰ বঁটা 2022 কোনে লাভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ডিভেডো ফ্ৰান্সিস্কেৰে। প্ৰিটস্কাৰ আৰ্কিটেক্সাৰ বঁটা এই নামটোৰ পৰাই গম পোৱা গৈছে যে এই বঁটা আৰ্কিটেক্সাৰ বা স্থাপত্য কলাৰ ক্ষেত্ৰত প্ৰদান কৰা হয়। 2022 বৰ্ষত এই বঁটা লাভ কৰিছে আফ্ৰিকাৰ ডিভেডো ফ্ৰান্সিস কেৰে। তেওঁ হৈছে এই বঁটা লাভ কৰা প্ৰথমগৰাকী আফ্ৰিকীয় স্থপতিবিদ। 5 নং প্ৰশ্ন অলপতে বিশ্বৰ 1 নং টেনিছ খেলুৱৈ এছলে বাৰ্টিয়ে 25 বছৰ বয়সত অৱসৰৰ কথা ঘোষণা কৰিছে। তেখেত কোনখন দেশৰ খেলুৱৈ? এই প্ৰশ্নটোৰ উত্তৰ হৈছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াৰ ৰাজধানী হৈছে কেনবেৰা। বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে স্কট মৰিছন আৰু অষ্ট্ৰেলিয়াত প্ৰচলিত মুদ্ৰা হৈছে অষ্ট্ৰেলিয়ান ডলাৰ। 6 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব যক্ষ্মা ৰোগ নিবাৰণী দিৱস পালন কৰা হয়? এই প্ৰশ্নটোৰ উত্তৰ হৈছে 24 মাৰ্চ। 2022 বৰ্ষৰ বাবে বিশ্ব যক্ষ্মা ৰোগ নিবাৰণী দিৱসৰ থিমটো হৈছে ইনভেষ্ট টু এণ্ড টিবি ছেভ লাইভছ। 7 নং প্ৰশ্ন অলপতে GIF স্ৰষ্টা ষ্টিফেন উইলহাইটৰ দেহাৱসান ঘটে। ইয়াত উল্লেখিত GIFৰ সম্পূৰ্ণ নাম কি? উত্তৰ হৈছে গ্ৰাফিক্স ইণ্টাৰচেঞ্জ ফৰ্মেট। এই গ্ৰাফিক্স ইণ্টাৰচেঞ্জ ফৰ্মেট বা GIF হৈছে কম্পিউটাৰত ব্যৱহাৰ হোৱা এনিমেটেড ইমেজ ফাইল। ইণ্টাৰনেট ব্যৱহাৰ কৰি এই ফাইলবোৰ আদান প্ৰদান কৰা হয়। যিবোৰ ইমেজ ফাইলৰ নামৰ লগতে .gif বুলি লিখা থাকে সেই ফাইলবোৰক GIF ফাইল বুলি ক'ব পাৰি। 8 নং প্ৰশ্ন মাৰুতি ছুজুকিৰ নতুন সঞ্চালক প্ৰধান আৰু মুখ্য কাৰ্যবাহী বিষয়া হিচাপে কোনে নিযুক্তি লাভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে হিচাচি টাকিউচি। হিচাচি টাকিউচি হৈছে জাপান দেশৰ নাগৰিক। তেখেতক 3 বছৰৰ বাবে মাৰুতি ছুজুকিৰ সঞ্চালক প্ৰধান আৰু মুখ্য কাৰ্যবাহী বিষয়া হিচাপে নিয়োগ কৰিছে। মাৰুতি ছুজুকিৰ প্ৰতিষ্ঠা হৈছিল 1982 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। 9 নং প্ৰশ্ন কোনে 2022 বৰ্ষৰ এবেল বঁটা লাভ কৰিছে? উত্তৰ হৈছে ডেনিছ পাৰ্নেল ছালিভেন। এবেল বঁটা গণিতৰ ক্ষেত্ৰত প্ৰদান কৰা হয়। 2022 বৰ্ষৰ এবেল বঁটা লাভ কৰা ডেনিছ পাৰ্নেল ছালিভেন হৈছে আমেৰিকাৰ এগৰাকী গণিতজ্ঞ। 10 নং প্ৰশ্ন বৰ্তমান ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰগৰাকীৰ নাম কি? উত্তৰ হৈছে শ্ৰী শক্তিকান্ত দাস। ভাৰতীয় ৰিজাৰ্ভ বেংকক ভাৰতৰ চেণ্ট্ৰেল বেংক বুলিও কোৱা হয়। পৰীক্ষাত এনেকুৱা প্ৰশ্ন আহে যে ভাৰতৰ চেণ্ট্ৰেল বেংকটোৰ নাম কি? উত্তৰ হ'ব RBI বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। RBIৰ প্ৰতিষ্ঠা হৈছিল
1935 চনৰ 1 এপ্ৰিলত ইয়াৰ মুখ্য কাৰ্যালয় আছে মুম্বাইত 11 নং প্ৰশ্ন আৰ্থ আৱাৰ 2022 ৰ বিষয়বস্তু কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে শেপ আৱাৰ ফিউচাৰ আৰ্থ আৱাৰ প্ৰতি বছৰে মাৰ্চ মাহৰ অন্তিমটো শনিবাৰে পালন কৰা হয় সন্ধিয়া 8 বজাৰ পৰা 9 বজালৈ 1 ঘণ্টাৰ বাবে আৰ্থ আৱাৰ পালন কৰা হয় এই সময়ছোৱাত বিশ্ববাসীয়ে ঘৰৰ বা ব্যৱসায়িক প্ৰতিষ্ঠানৰ যিবোৰ ইলেক্ট্ৰিক লাইট অৰ্ডাৰকাৰী সেইবোৰ অফ কৰি থয় আৰ্থ আৱাৰ ৱৰ্ল্ড ৱাইল্ড লাইফ ফাণ্ড চমুকৈ WWF ৰ সহযোগত বিশ্ববাসীয়ে পালন কৰে এইবাৰ 26 মাৰ্চত আৰ্থ আৱাৰ পালন কৰা হৈছে আৰ্থ আৱাৰ পালনৰ উদ্দেশ্য হৈছে বিশ্বৰ প্ৰতিগৰাকী ব্যক্তিয়ে যাতে প্ৰাকৃতিক পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত নিজাববীয়াকৈ অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবে উৎসাহ যোগোৱা 12 নং প্ৰশ্ন অলপতে কাক ভাৰতীয় বেডমিণ্টন সংস্থাৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছে উত্তৰ হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতক ভাৰতীয় বেডমিণ্টন সংস্থাৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছে 13 নং প্ৰশ্ন অলপতে প্ৰতিৰক্ষা মন্ত্ৰালয়ে কিমানখন নতুন সৈনিক বিদ্যালয় খোলাৰ বাবে অনুমতি প্ৰদান কৰিছে উত্তৰ হৈছে 21খন প্ৰতিৰক্ষা মন্ত্ৰালয়ে 21খন নতুন সৈনিক বিদ্যালয় খোলাৰ বাবে অনুমতি প্ৰদান কৰিছে বৰ্তমান অসমত কেৱল এখন সৈনিক স্কুল আছে আৰু সেই স্কুলখন আছে গোৱালপাৰা জিলাত 14 নং প্ৰশ্ন অলপতে ৰাষ্ট্ৰীয় সংস্কৃতি মহোৎসৱ 2022 ক'ত অনুষ্ঠিত হৈছে উত্তৰ হৈছে অন্ধ্ৰ প্ৰদেশত ৰাষ্ট্ৰীয় সংস্কৃতি মহোৎসৱ 2022 অনুষ্ঠিত হৈছে 15 নং প্ৰশ্ন অলপতে ভাৰতৰ প্ৰথমটো তীখা পথ বা ষ্টীল ৰোড ক'ত নিৰ্মাণ কৰা হৈছে উত্তৰ হৈছে গুজৰাটৰ সুৰাটত ভাৰতৰ প্ৰথমটো ষ্টীল ৰোড নিৰ্মাণ কৰা হৈছে ষ্টীল ইণ্ডাষ্ট্ৰীৰ অলাগতিয়াল বা পেলনীয়া পদাৰ্থৰে এই পথ নিৰ্মাণ কৰা হৈছে পৰীক্ষামূলকভাৱে 6 লেনযুক্ত 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথ নিৰ্মাণ কৰা হৈছে সুৰাটক ডায়মণ্ড চিটি অফ ইণ্ডিয়া বুলিও কোৱা হয় 16 নং প্ৰশ্ন কোনে বাৰ্কৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰিছে বাৰ্কৰ ফুল ফৰ্ম হৈছে ব্ৰডকাষ্ট অডিয়েন্স ৰিচাৰ্চ কাউন্সিল এই বাৰ্কৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰিছে শশী সিনহাই 17 নং প্ৰশ্ন ILOৰ পৰৱৰ্তী সঞ্চালক প্ৰধান কোন হ'ব উত্তৰ হৈছে গিলবাৰ্ট হাংব ILOৰ সম্পূৰ্ণ নাম হৈছে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন বা আন্তৰ্জাতিক শ্ৰমিক সংস্থা বিশ্বৰ শ্ৰমিকসকলৰ স্বাৰ্থ ৰক্ষা কৰি তেওঁলোকৰ সকলো প্ৰকাৰ উন্নতি সাধন কৰাই এই সংস্থাৰ মুখ্য উদ্দেশ্য ইয়াৰ গঠন হৈছিল 1919 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে ছুইজাৰলেণ্ডৰ জেনেভাত 18 নং প্ৰশ্ন কোনখন চলচ্চিত্ৰই 94তম একাডেমী বঁটাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা লাভ কৰিছে উত্তৰ হৈছে কোডা একাডেমী বঁটা বা অস্কাৰ বঁটাৰ বিষয়ে দৰকাৰী ভিডিঅ' এটা এই চেনেলত আপলোড কৰিছো ভিডিঅ'টো যদি এতিয়াও চোৱা নাই চাবলৈ অনুৰোধ কৰিছো এই ভিডিঅ'টোৰ এণ্ড স্ক্ৰীনত ইয়াৰ লিংকটো পাব 19 নং প্ৰশ্ন সৌদি আৰবিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 কোন গৰাকী খেলুৱৈয়ে জিকিছে উত্তৰ হৈছে মেক্স ভাৰ্ষ্টাপেনে সৌদি আৰবিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে 20 নং প্ৰশ্ন কোনখন ৰাজ্যই ৰাষ্ট্ৰীয় জল পুৰস্কাৰ 2022ৰ শ্ৰেষ্ঠ ৰাজ্য বঁটা লাভ কৰিছে উত্তৰ হৈছে উত্তৰ প্ৰদেশ আমি গম পালো যে শ্ৰেষ্ঠ ৰাজ্য হিতানত প্ৰথম স্থান লাভ কৰিছে উত্তৰ প্ৰদেশে ঠিক তেনেদৰে দ্বিতীয় স্থানত আছে ৰাজস্থান আৰু তৃতীয় স্থানত আছে তামিলনাডু এইখিনিলৈকে আমি মাৰ্চ মাহৰ কাৰেণ্ট এফেয়াৰ্ছৰ কেইটামান দৰকাৰী প্ৰশ্ন উত্তৰ আলোচনা কৰিলো এতিয়া অসমৰ বিষয়ে 5টা দৰকাৰী জিকেৰ প্ৰশ্ন আগবঢ়াইছো প্ৰতিটো প্ৰশ্ন উত্তৰ সহ মনত ৰাখিবলৈ চেষ্টা কৰিব প্ৰথম প্ৰশ্ন অসমৰ ৰাজ্যসভাৰ মুঠ আসনৰ সংখ্যা কিমান এই প্ৰশ্নটোৰ কাৰণে 4টা অপচন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ 7 অসমৰ ৰাজ্যসভাৰ মুঠ আসনৰ সংখ্যা হৈছে 7 2 নং প্ৰশ্ন অসম লোকসভাৰ মুঠ আসনৰ সংখ্যা কিমান এই প্ৰশ্নটোৰ বাবেও 4টা অপচন দিয়া আছে এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি 14 অসমৰ লোকসভাৰ আসনৰ সংখ্যা হৈছে
14 3 নং প্ৰশ্ন ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল কিমান এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি 6 ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ 4 নং প্ৰশ্ন লোকসভাৰ সদস্যৰ কাৰ্যকাল কিমান ইয়াতে দিয়া এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ 5 লোকসভাৰ সদস্যৰ কাৰ্যকাল হৈছে 5 বছৰ ইম্পৰ্টেন্ট হয় ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ আৰু লোকসভাৰ সদস্যৰ কাৰ্যকাল হৈছে 5 বছৰ 5 নং প্ৰশ্ন অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান ইয়াতে চাৰিটা অপচন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি 126 অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা হৈছে 126 ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলট ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ